প্ৰতিবাদ কিহৰ কাৰণে কৰিছে? প্ৰতিবাদ এইকাৰণে কৰা হৈছে যে নারী নির্যাতন বেছিকৈ চলিছে এই গাঁওকেইখনত, আৰু লগতে মাদক দ্রব্য ঘরে ঘরে মাদক দ্রব্য বনাইছে, লগতে বিক্রি কৰিছে, শিক্ষা অনুষ্ঠানবিলাক মানে অধপতনে গৈছে এইবিলাক কাৰণতে। সেইটো কাৰণে এই সকলো বন্ধ কৰিবৰ কাৰণে আজি আমি এই ৰেলীটো কৰিছোঁ। মাদক দ্রব্য, নারী নির্যাতন আৰু মানে কি জুৱা খেলা, বাল্য বিবাহ, এই সকলোবোৰৰ কাৰণে আজি এই ৰেলীটো উলিওৱা হৈছে। আমাৰ ইয়াত মদ খাই পেলাই বহুতো অসুবিধা হয় গাঁৱত। ঘৰত মতাহঁতে মদ খাই তিতাহঁতক অত্যাচাৰ কৰে, স্কুল কৰিবলৈ লৈছে, গাঁৱতে মদ বেচিবলৈ লৈছে। তাৰ ফলত দুখীয়া ল'ৰা ছোৱালীখিনি আজি যোৱা নাই, কাইলৈ হয়তো যাব। সেইকাৰণে সেই গোটেইখিনি যাতে ভৱিষ্যতলৈ নহওক, ইমানতে যাতে খাম কাটক, সকলোৱে বুজি পাওক যে আমাৰ সমাজখন ধ্বংস নহওক, সৃষ্টি হওক, যাতে এই কাৰণে আমি আজি ৰাস্তালৈ ওলাই আহিছোঁ।